Hi friends, मोर YouTube चेनेल तो तरफों पर अपना लोगों को स्वागत हम जनालो। Friends आज ये मैं मोबाइल नोट के ने कोई होगा जो ते UN एक्टिवेट करी बो पारी। Step by step मोर मोबाइल नोट कोरी दिखवाम। So please वीडियो तो skip नोकरा कोई के खोल के साइट है कि बो। आरो लोगों ते मोर चेनेल तो subscribe करी बो। जाते episode दिया वीडियो हो मोहो notification हो मोहो आगुतिया कोई पाए। फ्रेंड्स एटु भिडियोर पिसते मय यूएन पासवर्ड केने कोइ क्रिएट करিব পাৰি আৰু লগতে यूएन পৰ্টেলত গৈ কেনে কই কেওয়াইসি আপডেট কৰিব পাৰি এই ভিডিওটিও ইয়াৰ নেক্সট ভিডিওটো নিশ্চয় আপোনালোকক মই মোবাইলতে কৰি দিখুৱাম আহক প্লিজ আজি আমি यूएन নম্বৰ কেনে কৰি এক্টিভেট কৰিব পাৰো মোবাইলত সহজতে आप वीडियो तो आरंभ करो फ्रेंड्स। प्रथम में आपने गूगल सर्च बार गूगल जी कुन ता गूगल क्रोम ब्राउज़र ओपन करो। कोरे आपने टाइप करो EPFO सर्च करो। तार विषय आपने या देखा बाबो मेंबर पासबुक एंड क्लेम member home for employees EPFO for employers member claim status ami etia member home ot click koribo laibo member home dear friends ami member home ot click korilu eibar apuni ekei bare uporot dekha poa hou phale tinita bindut click korok कोरी अपनी डेस्कटॉप साइट कोयलो या मैं डेस्कटॉप साइट करालो तार विषय फ्रेंड्स तो स्क्रॉल डाउन करो कोरी देखा पावो अपनी एक्टिवेट यूएन अट क्लिक करो तो फ्रेंड्स इकोन पैसा ही हो इच्छा अपनी यार एक ही नहीं कुछ जाने बोल लगी हो যে ইউএন নাম্বার না থাকিলে আপুনি মেম্বার আইডি অর্থাৎ সিপিএফ নাম্বার বা পিএফ নাম্বার আইডি আপুনি ইউএন অ্যাক্টিভেট কৰিব পাৰে আৰু লগতে যদি অলৰেডি ইউএন নাম্বাৰৰ হৈতে আধাৰ লিংক আছে তেতিয়া আধাৰ নাম্বাৰ এন্ট্রি কৰিও আমি অ্যাক্টিভেট কৰাব পাৰো আৰু যদি পেন কাৰ্ড নাম্বাৰ অলৰেডি ইউএনৰ লগত লিংক আছে তেতিয়া হলে আমি পেন কাৰ্ড নাম্বাৰ সমূহ এন্ট্রি কৰিও অ্যাক্টিভেট কৰিব পাৰো এতিয়া এই চাৰিটাৰ ভিতৰত যিকোনো এটা থাকিলে হ'ল ফ্ৰেণ্ডছ গতিকে তাৰ পিছত আকৌ ষ্টাৰ মাৰ্ক ৰেড কালাৰৰ ষ্টাৰ মাৰ্ক থকাসমূহ কম্পালচৰি আমি এণ্ট্ৰি কৰাব লাগিব এই পেজটোত এতিয়া ফ্ৰেণ্ডছ মই ইউএন নাম্বাৰেৰে মই এক্টিভেট কৰাব বিচাৰিছোঁ এক্টিভেট কৰাম এতিয়া মই ইউএন নাম্বাৰ এণ্ট্ৰি কৰালোঁ তাৰ পিছত এবাৰ নেম চেম নেম ইউএন নাম্বাৰত থকা চেম নেমটো এণ্ট্ৰি কৰক তাৰপিছত ডেট অফ বাৰ্থ এণ্ট্ৰি কৰক এই ডেট অফ বাৰ্থ আছে ৰেড কালাৰ ষ্টাৰ মাৰ্কসমূহ কম্পালচৰি এণ্ট্ৰি কৰিব লাগে ফ্ৰেণ্ডছ এতিয়া আপুনি ইয়াৰটো ছিলেক্ট কৰক ইয়াৰ তাৰপিছত আপুনি মান্থটো ছিলেক্ট কৰক আগষ্ট এই মান্থৰ ডেটটো ছিলেক্ট কৰক তাৰপিছত মোবাইল নম্বৰ স্টার মার্ক আছে মোবাইল নাম্বার এন্ট্রি করক তারপর আপনার ইমেল আইডিত স্টার মার্ক নাই ইমেল আইডি অপশনেল এটু এন্ট্রি নকরলেও হব ক্যাপচা এন্ট্রি করক স্মল আই সিক্স স্মল এম ক্যাপিটাল ই ক্যাপিটাল এইচ এতিয়া আমি সাবমিট করব লাগবে এই ফ্রেন্ডস মই সাবমিট করাই দিলো এতিয়া ওটিপি ওয়েট করক এই ফ্রেন্ডস ইয়াত আহিব ওটিপি পাসওয়ার্ড নাম্বার ওয়ান টাইম পাসওয়ার্ড নাম্বার আহিব আৰু আইডি আহিব এটা আইডি টু ইয়াত সাবমিট করিব না লাগে আমি ওয়ান টাইম পাসওয়ার্ড
পাসওয়ার্ড ওয়ান টাইম পাসওয়ার্ড সাবমিট করক তারপর ফ্রেন্ডস আপনি সাবমিট করে দিব অলরেডি মোর ইভেন্ট নাম্বার অ্যাক্টিভেট ফ্রেন্ডস গতিকে মোর ইভেন্ট নাম্বার যদি অ্যাক্টিভেট না থাকলে হেতেন মোর অল মেসেজত ইনবক্সত মই পাসওয়ার্ড সহকারে মোর অ্যাক্টিভেট সাকসেসফুলি বলে একটা মেসেজ আহি গলেতেন মোর অলরেডি মোর ইভেন্ট নাম্বারটো অ্যাক্টিভেট সেইকাৰণে মই সেই মেসেজটো নাপালো ফ্রেন্ডস ফ্রেন্ডস ভিডিওটো চাই কেনেকুৱা পালে যদি ভাল পালে প্লিজ লাইক কৰক শেয়ার কৰক লগতে কমেন্ট কৰিব নাপাহৰিব থ্যাংকস।